হাই ফ্ৰেণ্ড, কি খবৰ? আশা কৰোঁ সকলোৱে খবৰ নিশ্চয় ভালেই। বৰ্তমান মোৰো ভালেই বাৰু। বহুদিন ব্লগ বনোৱা নাই। ইমান গৰমত কিনো বনাই থাকিবলৈ মনো নাযায়। তেতিয়া যে এফালে ওলাই আহিলোঁ, সেইকাৰণে বনাইছোঁ আৰু। এয়া চাওক, ৰাস্তাত আহি থাকোঁতে দেখিলোঁ গোটেই পানী হৈ গৈছে। পানী বাঢ়িছে নাই বাৰু আপোনালোকৰ ফালে ক'বচোন। আমাৰ ওচৰত কিন্তু বহা নাই দেই, অলপ আগত আহি পেলাইহে বাঢ়িছে পানী। এয়া চাওক, গোটেই ঘৰ চৰ ডুবি গৈছে আৰু ৰাস্তা পাওঁ অৱস্থা আৰু অলপমান বাকী আছে। আৰু এইকেইদিনমান যদি বাঢ়ে, বৰষুণ দিয়ে, গোটেই ৰাস্তা মানে ডুবি যাব আৰু। এয়া চাওক, কঠীয়া চঠীয়া চব ডুবি গৈছে। যিহে গৰম, তাকে দোকানত সোমালোঁ আইচক্ৰীম আৰু মানে কি পাওঁ আৰু ঠাণ্ডা আইচক্ৰীম এনেকৈ খাবৰ কাৰণতে। খাই কৰি আহি ঘৰলৈ আহি আছোঁ। ঘৰৰ ওচৰৰ ৰাস্তাটো আৰু পথাৰৰ মাজত আহিও ভাল লাগে। এনেকৈ পূৰা নিজান এটা পৰিৱেশ হৈ থাকে। আহি থাকোঁতে ৰাস্তা কাণতে দেখিলোঁ ৰুই আছে ওচৰৰ পথাৰবিলাকতে।